Hello friends, welcome to my channel. Aru aji eta gonamu dekham maikemu loge taka jakor loge taka eta gonamu. Aru prothom sage apnalke YouTube dekha babo. Aru malik ase aru moto dhuniya ke dekham aru apnalke sai rakok. Ta gonamu to sor. A malikor pa janim moto agote ko jujaise ba aru bortoman ki khuai ase. Prothome apnalokok dekham sa puali to ki dhuniya lagise. Sa mohor puali to ki dhuniya ki bebai ase. Domora puali sa puali to ki dhuniya lagise.দেখি কি ভাল লাগিছে বা পোৱালি একেবাৰে ধুনীয়া লাগিছে বা পোৱালিটো কালাৰটো চা কি ধুনীয়া লাগিছে হাই তাৰ দৌৰ দেখিছা প্ৰথম দেখিছো গনা মটৰ লগত পোৱালি এটা চা পোৱালিটো বেছি ভাল লাগিছে বা তাৰ মাত দেখিছে নাসিংহ কিন্তু বড় ধুনিয়া গনা মটোর মালিকজন আছে মালিকর পর জানিম মটো কোপ আনিছে কাকতি গাঁও পর আপনি মহ ওসর আহ কি দিন হল মটো লওয়া পোহর আনিছে না ফি এবছৰ হ'ব এনে ফিল্ডত ওলোৱা হোৱা নাই ন অহা বছৰ চাগে প্ৰথম ৰাইজে দেখা পাব ন এটা মহ কিমানটা আছে পাঁচটা আছে আপোনাৰ নামটো বুবুটি এতিয়া জাজৈত চবেই চিনি পায় বুবুটি মহ বুলি ফাৰ্ষ্ট প্ৰাইজ আনিছে ন এইটো বেলেগ মহ আছিলে ঠিকে আছে বাৰু ভাল লাগিছে মহৰ লগত দেখা পালোঁ আজি আপোনাক অকণমান দৌৰাই দিয়কচোন বলক বুজি নাপায় ন বয়স হোৱা নাই দাঁতে উঠিছেনে চাৰিটাত হৈ আছে ন দেখাই কোনাই মহটো বহুত ধুনীয়া বহুত মৰম লগা এটা মহৰ ওচৰত আজি দিনটো পথাৰতে থাকে ন এৰি দিয়ে নেকি পথাৰত ইয়াৰ লগতে থয় ন প্ৰথম আপোনালোকে ইউটিউব চেনেলত প্ৰথম দেখা পাব ধুনীয়া এটি মহ অহা বছৰ আমি প্ৰথম কোনখন ফিল্ডত দেখা পাম ইয়াতে দেখা পাম ন কপাহ ইয়াতে কি ফিল্ড হে নামটো ৰজা পথাৰত মহটো দেখা পাব চাওক হয় বহুত ঠাণ্ডা ন মহটো এতিয়া বৰ্তমান কি খুৱাই আছে দল খাই আছে ন তাৰ কাৰণে মহটো বোলে বহুত ঠাণ্ডা আৰু চাওক বহুত ঠাণ্ডা মহ সঁচাই বহুত ঠাণ্ডা মহ কিবা মহটো নাম চাম কিবা ৰাখিছে নেকি কিবা ৰাখিছে নেকি নাম চাম নাম মানে পোৱালি বুলি মাতিলে পোৱালি পোৱালি বুলি মাতিলে হ'ল ভাল লাগিছে চাগে নতুন নতুন এটা মানে মানুহক চাগে মহটো ধৰিছে মিষ্টাৰ ৱাইল্ড কিমান ঠাণ্ডা মহ ভাল লাগিছে মহটোৰ ওচৰত আহি ৱাইল্ড কেনেকুৱা লাগিছে আজি ধুনীয়া লাগিছে ন অহা বছৰ প্ৰথম যুঁজখন ৰজা পথাৰত দিয়া দেখা পাব ভাল লাগিছে ধুম গৌলীয়া মহ ধুম গৌলীয়া ধুনীয়া কোলাতে যেতিয়া কোপ মাৰি দাঙি দিয়ে ইও কোপ মাৰি দাঙি দিছে দেখোঁতে যেতিয়া খলিল বুলি কোৱা মানুহে যিটো মানুহে ৰাখি আছে মহাল দুই টাকা সমানে এৰি পেলাই মোৰ মূৰটো দৌৰাই দিছে এনেকে দৌৰাব নোৱাৰিলে এখন চিংগল চিংগল হোৱা হয় ঠিক আছে বাৰু ভাল লাগিল বাৰু আজিলৈ ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব বলা নাযায় আৰু এৰি দিয়া আৰু এতিয়া নাযায় কিন্তু মহৰ লগত পোৱালিটো বেছি ভাল লাগিছে বহুত মৰম লগা এটা পোৱালি এজাক বৰ্তমান এতিয়া পাঁচটা মহ আছে ন পাঁচ সেইখন আনিছে ন আগৰ মহটো নামটো কি আছিলে আগৰ মহটো নাম মাজু আছিলে মাজু আছিলে মাজুক বেচিলে তাক বেছিহে তাক কি এতিয়াও আছেনে মোৰো নাই মোৰো বেচিলোঁ
এ প্রথম আপনালকে ইউটিউবে দেখা পাব বুবুয়ালি না বুবুটি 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 বলে গেলে তোমার জাগিয়াল লাগে মোক চিনি পায় জাগিয়াল চিনি পায় জাগিয়াল যোৱা বছর এটা আগ বছর জাগিয়াল পর ফার্স্ট পোস্ট কান আৰু এয়া চাওক এটা নতুন মহৰ মালিক আজি কানে মহৰ মালিক পাঁচটা মহৰ মালিক মিষ্টাৰ ৱাইল্ড তুমি এটা পাঁচটা মহৰ মালিক হৈ গলা ন আজি কানে মইতো এতিয়া বয়স কম বাৰু বুজি পোৱা হোৱা নাই চাৰিটা ধৰিছেহে এতিয়া শিঙা মাটি ল বুলি ক'লে বুজি নাপায় মালিকে কৈছে প্ৰথম শিংযোৰ কিন্তু বহুত ধুনীয়া দেই বহুত কাৰী শিং আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগে যিমান পাৰে শ্বেয়াৰ কৰি দিব ঠিক আছে আজিলৈ এৰিছোঁ বাৰু তেওঁ অহা বছৰ ৰজা পথাৰত লগ পাম ঠিক আছে ঠিক আছে ঠিক আছে সবকে আজি বাই।